70 গৰাকী বিধায়কে নাপাব প্ৰাৰ্থিত্ব মহাৰাষ্ট্ৰত হাঁহিবলৈ পাহৰিলে বিজেপিয়ে প্ৰাৰ্থিত্ব নিদিয়ে অথচ দলো এৰিবলৈ নিদিয়ে বিজেপিয়ে মহাৰাষ্ট্ৰৰ নিৰ্বাচনৰ দিন ঘোষণা কৰা নাই যদিও এন ডি এ আৰু ইণ্ডিয়া মিত্ৰজোঁটে নিজৰ ভিতৰতে প্ৰাৰ্থী সাজু কৰাৰ প্ৰস্তুতি চলাইছে মহাৰাষ্ট্ৰত বৰ্তমান চলি আছে এন ডি এ মিত্ৰজোঁটৰ চৰকাৰ একনাথ শিন্দে গোটৰ শিৱসেনা অজিত পাৱাৰপন্থী এন চি পি আৰু বিজেপিৰ নেতৃত্বত আছে মহাৰাষ্ট্ৰৰ চৰকাৰ কিন্তু আগন্তুক বিধানসভা নিৰ্বাচনে ভয়ংকৰ সংকটৰ দিশে ঠেলি দিছে বিজেপিক বিজেপিয়ে নিজৰ দলৰ 70 গৰাকী বিধায়কক প্ৰাৰ্থিত্ব নিদিয়াৰ সিদ্ধান্ত লৈছে অৱশ্যে এই সিদ্ধান্ত এতিয়াও চূড়ান্ত কৰা নাই দলটোৱে দলৰ আভ্যন্তৰীণ সমীক্ষাৰ জৰিয়তে যিসকল প্ৰাৰ্থী জয়ী হ'ব পৰাৰ ক্ষমতা আছে বুলি প্ৰতিপন্ন হয় সেইসকলকে প্ৰাৰ্থিত্ব দিব বিজেপিয়ে 2019 চনত বিজেপিয়ে 105খন আসন লাভ কৰিছিল 105গৰাকীৰ মাজৰ 70গৰাকীৰ প্ৰাৰ্থিত্ব কটা মানে দলটোৰ গৰিষ্ঠ সংখ্যক বিধায়কে প্ৰাৰ্থিত্ব হেৰুওৱা সেয়ে বিজেপি শিবিৰত লাগিছে হাহাকাৰ কাৰ প্ৰাৰ্থিত্ব কটা যায় কোনে নতুনকৈ প্ৰাৰ্থিত্ব লাভ কৰে তাক লৈ চলিছে জল্পনা কল্পনা কিন্তু গৰিষ্ঠ সংখ্যকক প্ৰাৰ্থিত্বৰ পৰা বঞ্চিত কৰিলেও বিজেপিয়ে পৰিকল্পনা কৰিছে এক নতুন কৌশলৰ সেই অনুসৰি বিজেপিৰ পৰা প্ৰাৰ্থিত্ব বঞ্চিত প্ৰাৰ্থীয়ে যাতে ইণ্ডিয়া মিত্ৰজোঁটৰ কোনো অংশীদাৰী তলত যোগদান কৰিব নোৱাৰে তাৰ বাবে একেবাৰে মূৰামূৰি পৰত প্ৰাৰ্থিত্ব ঘোষণা কৰিব বিজেপিয়ে বিজেপিৰ ভিতৰুৱা এক সূত্ৰ অনুসৰি বিজেপিৰ প্ৰায় 20গৰাকী বিধায়কে চাৰত পাৰৰ এন চি পিৰ লগত যোগাযোগ ৰক্ষা কৰি আছে গতিকে আগতীয়াকৈ প্ৰাৰ্থিত্ব তালিকাত নাম নথকাৰ বিষয়টো গম পালে তেওঁলোকে এন চি পিত যোগদানৰ সম্ভাৱনা বেছি সেয়ে যিসকল প্ৰাৰ্থীক প্ৰাৰ্থিত্ব প্ৰদান কৰিব তেওঁলোকক সমষ্টিত কাম কৰাৰ বাবে ইংগিত দিব যদিও নামবোৰ আগতীয়াকৈ ঘোষণা যে নকৰে সেইটো নিশ্চিত দেশৰ দ্বিতীয় বৃহৎ ৰাজ্য মহাৰাষ্ট্ৰত পুনৰবাৰ ক্ষমতাত অধিষ্ঠিত হ'ব বিচাৰিছে বিজেপি উত্তৰ প্ৰদেশত শেহতীয়াকৈ শোচনীয়ভাৱে পৰাজয়ৰ সন্মুখীন হোৱাৰ পাছত বিজেপিৰ এতিয়া শেষ ভৰসা হৈ পৰিছে মহাৰাষ্ট্ৰ কাৰণ মহাৰাষ্ট্ৰত আছে 48খন লোকসভাৰ আসন কিন্তু এই 48খনৰ মাত্ৰ 9খন আসনহে নিজাকৈ লাভ কৰিছিল বিজেপিয়ে তাৰ বিপৰীতে কংগ্ৰেছে অকলেই লাভ কৰিছিল 13খন আসন উল্লেখ্য মহাৰাষ্ট্ৰত মুঠ 288খন আসনৰ বাবে নিৰ্বাচন হ'ব অহা নৱেম্বৰত 2019 চনত মহাৰাষ্ট্ৰৰ নিৰ্বাচন হাৰিয়ানাৰ সৈতে একেলগে অনুষ্ঠিত হৈছিল কিন্তু এইবাৰ বিভিন্ন উৎসৱৰ দোহাই দি নিৰ্বাচন পিছুৱালে নিৰ্বাচন আয়োগে বিৰোধী দলসমূহৰ মতে মহাৰাষ্ট্ৰত বিজেপিৰ অনুকূলে পৰিৱেশ নাই বাবেই বিজেপিৰ ইংগিতত নিৰ্বাচন পিছুৱাইছে নিৰ্বাচন আয়োগে বিজেপিয়ে নিজাকৈ 150খন আসনত প্ৰতিদ্বন্দ্বিতা কৰিব বিচাৰিছে বাকী ৰোৱা 138খন আসন সহযোগী দলসমূহৰ মাজত ভগাই দিয়াৰ পৰিকল্পনা কৰিছে বিজেপিয়ে কিন্তু সকলোতকৈ গুৰুত্বপূৰ্ণ বিষয়টো হ'ল পাৱাৰ আৰু শিন্দে গোট দুটাই প্ৰাৰ্থিত্ব পোৱা নোপোৱাৰ দিনটোলৈ বাট চাই নে নাচায় সেয়া এতিয়াই কোৱাটো কঠিন কিন্তু বিজেপিৰ নিজ দলৰে যে গৰিষ্ঠ সংখ্যক বিধায়কে প্ৰাৰ্থিত্ব ঘোষণাৰ পাছতেই আজল মথালিৰ পৰিৱেশৰ সৃষ্টি কৰিব সেইটো নিশ্চিত হয়